পেলেস্তাইনৰ হামাছ উগ্ৰপন্থীয়ে ইজৰাইলৰ ওপৰত আক্ৰমণ সংঘটিত কৰাৰ মাজতে দিল্লীৰ চুৰি হোৱা ধন হামাছলৈ যোৱাৰ এটা বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। গোটেই তথ্যখিনি মই সন্নিৱিষ্ট কৰি আনিছোঁ, আপোনালোকক এটা এটাকৈ সেইখিনি তথ্য দিব বিচাৰিছোঁ। কেনেধৰণে হামাছৰ উগ্ৰপন্থীৰ হাতলৈ গ'ল দিল্লীৰ চুৰি হোৱা ধন? ঘটনাটো বিগত বৰ্ষৰ। দিল্লীৰ এজন ব্যক্তিৰ পৰা 30 লাখ টকাৰ বিটকইন, এথেৰিয়াম আৰু বিটকইনৰ ধন চুৰ হৈছিল। সম্পূৰ্ণ ডিজিটেল মাধ্যমেৰে চুৰ হৈছিল এই ধনখিনি। আৰু সেই সমগ্ৰ প্ৰক্ৰিয়া সন্দৰ্ভত সেই ব্যক্তিজনে দিল্লী আৰক্ষীৰ কাষত এটা গোচৰ ৰুজু কৰিছিল। কিন্তু গোচৰ ৰুজু কৰাৰ পাছতো এই ঘটনাৰ বিশেষ তথ্য উদ্ঘাটন হোৱা নাছিল। কিন্তু শেহতীয়াভাৱে এই তথ্য দিল্লী আৰক্ষীয়ে সদৰি কৰিছে। বিশেষকৈ দিল্লী আৰক্ষীৰ চাইবাৰ চেলে যে এই সমগ্ৰ ঘটনাৰ সৈতে হামাছ জড়িত। হামাছে নিজৰ ধন বৃদ্ধি কৰাৰ বাবে চেষ্টা চলাই আহিছিল বিগত 2-3 বছৰৰ পৰাই। হয়তো বিগত 2-3 বছৰৰ পৰাই তেওঁলোকৰ উদ্দেশ্য আছিল যে ইজৰাইলক আক্ৰমণ কৰে, আৰু সেই উদ্দেশ্যলৈ হামাছে এই কাম কৰি আহিছিল। আৰু অৱশেষত বিভিন্ন স্থানত চুৰি, বিভিন্ন স্থানৰ পৰা হাৱালাৰ মাধ্যমেৰে টকা সংগ্ৰহ, এইবোৰৰ জৰিয়তে এই হামাছ নামৰ যিটো দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠন, বিশ্বৰ ভিতৰতে অতি চালাক উগ্ৰপন্থী সংগঠন বুলি যাক কোৱা হয়, এই অতি চালাক উগ্ৰপন্থী সংগঠনটোৱে পুঁজিবোৰ সংগ্ৰহ কৰি হয়তো অস্ত্ৰ শস্ত্ৰ মজুত কৰিবলৈ সক্ষম হ'ল। হয়তো সেই চুৰি কৰা পুঁজিবোৰৰ জৰিয়তেই এইবোৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই আছে। অতি আচৰিত, অতি ভয়ংকৰ। ইয়াৰ সৈতে যে দিল্লী কানেকশ্যনো পোৱা গৈছে, সিহে তাৎপৰ্যপূৰ্ণ। বিটকইন, এথেৰিয়াম বা বিটকইনৰ ধন হাৱালাৰ মাধ্যমেৰে 30 লাখ টকা চুৰ কৰি লৈ গৈছে। সম্পূৰ্ণ ডিজিটেলি এই কামটো কৰিছিল। আপোনালোকে জানে বিটকইন এটা ডিজিটেল কইন হিচাপে ইয়াক ব্যৱহাৰ কৰা হয়, ডিজিটেল মানি হিচাপে ইয়াক ব্যৱহাৰ কৰা হয়। আৰু সাধাৰণতে যিকোনো লোকৰ কম্পিউটাৰ হেক কৰি, যিকোনো লোকৰ বিভিন্ন স্কেমৰ জৰিয়তে যিকোনো লোকক প্ৰবঞ্চনা কৰি এই বিটকইনবোৰ চুৰ কৰিব পাৰি। আৰু সেই বিটকইনৰ মূল্য আছে 30 লাখ, 1 কোটি, 2 কোটি, এনেধৰণৰ বহু মূল্য আছে। আৰু সেই বিটকইন, 30 লাখ টকাৰ বিটকইন চুৰ হৈছিল দিল্লীৰ পৰা। আৰু সেই বিগত বৰ্ষত হোৱা চুৰি কাৰ্যৰ এতিয়া সমগ্ৰ তথ্য দিল্লীৰ চাইবাৰ চেলে উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে। আৰু চাইবাৰ চেলে কি কৈছে যে তদন্তকালত এই কথা পোহৰলৈ আহিছে যে দিল্লীত চুৰি হোৱা ক্ৰিপ্ট' কাৰেঞ্চি পেলেষ্টাইনৰ অল কাছিম ব্ৰিগেডলৈ প্ৰেৰণ কৰা হৈছিল। ইয়াৰ দিল্লীৰ চাইবাৰ চেলৰ তথ্য, অল কাছিম হ'ল হামাছৰ সামৰিক গোট। এই ধনৰাশি ইজিপ্তৰ আহমদ মাৰজুক আৰু পেলেষ্টাইনৰ আহমদ কুৱেছ ছাফিৰ একাউণ্টলৈ প্ৰেৰণ কৰা হৈছিল। মহম্মদ নাছিৰ ইব্ৰাহিম আব্দুল্লা নামৰ আন এজন হামাছ নেতাৰ একাউণ্টতো এই ধন জমা হৈছিল, যদিও ইজৰাইলে সেয়া জব্দ কৰে। মানে ইতিমধ্যেই ভাৰতবৰ্ষৰ যি আৰক্ষী আছে বিভিন্ন ৰাজ্যত, তেওঁলোকে ইণ্টাৰপলৰ সহায় লয়। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ আৰক্ষীয়ে এফ বি আইৰ সহায় লয়। ইতিমধ্যে অসম আৰক্ষীয়ে এফ বি আই আৰু ইণ্টাৰপলৰ সৈতে যোগাযোগ স্থাপন কৰিছিল অসমৰ এনেধৰণৰ কল চেণ্টাৰৰ কিছু তথ্য উদ্ঘাটন কৰিবলৈ। আপোনালোকে সেই কথা জানে। সেই একেধৰণে দিল্লী আৰক্ষীয়েও যোগাযোগ স্থাপন কৰিছিল ইণ্টাৰপলৰ সৈতে আৰু আন আন এজেঞ্চিৰ সৈতে, চোৰাংচোৱা সংস্থাৰ সৈতে। তাত ইজৰাইলৰ চোৰাংচোৱা সংস্থাও আছে। আৰু চোৰাংচোৱা সংস্থাই এইখিনি কথা দিল্লী আৰক্ষীক কৈছে যে এই সমুদায় ধন এইকেইজন বিশেষ ব্যক্তিৰ একাউণ্টত গৈছিল আৰু এওঁলোক হৈছে হামাছৰ নেতা, এওঁলোক হৈছে হামাছৰ সদস্য। মানে আপুনি এবাৰ কল্পনা কৰক কেনেধৰণে এই উগ্ৰপন্থী সংগঠনবোৰ পৰিচালনা হয়, কেনেধৰণে এই উগ্ৰপন্থী সংগঠনবোৰে নিজৰ একাউণ্টত ধন সোমোৱায়, কেনেধৰণে এই উগ্ৰপন্থী সংগঠনবোৰে অস্ত্ৰ শস্ত্ৰ নিজৰ হাতলৈ আনিবলৈ সক্ষম হয়। ধন লাগিব আৰু টকা নহ'লে স্বাভাৱিকতে এইবোৰ কাম কৰিব নোৱাৰে। ইয়াৰ বাবে বৃহৎ পুঁজিৰ প্ৰয়োজন। আৰু বৃহৎ পুঁজি কেনেকৈ আনে? বিভিন্নজনৰ ওপৰত প্ৰবঞ্চনা কৰি, বিভিন্নজনৰ ওপৰত দাবী কৰি, বিভিন্নজনক ব্লেকমেইলিং কৰি, বিভিন্নজনৰ পৰা টকা চুৰ কৰি, সেয়াই হৈছে কাৰণ। দিল্লীৰ চুৰি হোৱা ধন হামাছৰ হাতলৈ গৈছে, মানে সেই ধন তেওঁলোকে ব্যৱহাৰ কৰিছে অস্ত্ৰ ক্ৰয়ত বা মানুহ অনাত, নিজৰ সংগঠনৰ সদস্য বৃদ্ধি কৰাত, এইবোৰ কামতেই ব্যৱহাৰ কৰিছে। আৰু এনেধৰণেই একো একোটা দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠন চলি আহিছে, অতি ভয়ংকৰ, চিন্তাজনক সমগ্ৰ বিশ্বৰ বাবে। এই বাৰ্তাটো আপোনালোকক দিয়াৰ প্ৰয়োজন আছিল, সেইবাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে নতুন এটা তথ্য লাভ কৰিবলৈ সক্ষম। ধন্যবাদ।